নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় দুটা ঠেঙৰ চৰাই দেখিছে, ব্ৰইলাৰ হওক, লোকেল কুকুৰা হওক, সোণালী হওক। কিন্তু এইটো ব্ৰইলাৰ চাওক, চাৰি ঠেঙৰ ব্ৰইলাৰ দেখিছে। মই প্ৰথম দেখিলোঁ, সেইকাৰণে আপোনালোকলৈ এই ভিডিঅ'টো প্ৰেৰণ কৰিলোঁ। আপোনালোকেও এবাৰ লক্ষ্য কৰক, চাৰিটা ঠেঙৰ ব্ৰইলাৰ কুকুৰা এইটো চাওক। মই আমাৰ ওচৰৰ এখন ফাৰ্মলৈ গৈছিলোঁ ব্ৰইলাৰ ফাৰ্মত, আৰু দেখিলোঁ যে এটা ব্ৰইলাৰ চাৰিটা ঠেং আছে, আৰু সেইবাবে মই এই ভিডিঅ'টো কৰিলোঁ আৰু আপোনালোকক দেখাবৰ কাৰণে। আৰু নিশ্চয় আপোনালোকে কিছু কিছুৱে দেখিছে চাগে, আৰু যিসকলে দেখা নাই আপোনালোকে লক্ষ্য কৰক, ব্ৰইলাৰটোৰ চাৰিটা ঠেং আছে, পিছফালে দুটা ঠেং আছে আৰু অৰিজিনেল দুটা ঠেংটো আছেই। আৰু কি সুন্দৰকৈ ঘূৰি ফুৰিছে দেখিছে, আৰু ফাৰ্মাৰজনে ব্ৰইলাৰ লিফ্টিঙৰ পিছত এই ব্ৰইলাৰটো অতি মৰমত ৰাখিছে, সেইবাবে ফাৰ্মাৰজনে মোক ক'লে আৰু মই সুন্দৰকৈ ভিডিঅ'টো বনালোঁ, আপোনালোকক দেখুৱালোঁ। চ' কেনে পালে ভিডিঅ'টো আপোনালোকে জনাবচোন কমেণ্ট কৰি।